ছেপ্টেম্বৰ মাহৰ 9 পৰা 15 তাৰিখলৈ সাতদিনীয়াকৈ গুৱাহাটীৰ ৰবীন্দ্ৰ ভৱনত অনুষ্ঠিত হ'ব সপ্তম বাৰ্ষিক ব্ৰজনাথ শৰ্মা সোঁৱৰণী নাট সমাৰোহ। গুৱাহাটীত অনুষ্ঠিত এখন সংবাদমেলত এই কথা ঘোষণা কৰে উদ্যোক্তা গোষ্ঠী সমাহাৰে। প্ৰতিনিশা একোখনকৈ নাটক মঞ্চস্থ কৰিব লগা নাট সমাৰোহখনৰ বিষয়ে নাট উদযাপন সমিতিৰ সাধাৰণ সম্পাদক ডাক্তৰ হিতানাথ লহকৰে কয়, এইবাৰটো আমি আৰম্ভ হ'ব 9 ছেপ্টেম্বৰৰ পৰা 15 ছেপ্টেম্বৰলৈ 7 দিন জোৰা এই 7 দিনেই পাতি আহিছোঁ। চ' প্ৰত্যেক বছৰ হয় কি বাহিৰৰ ৰাজ্যৰ আমাৰ অসমৰ বাহিৰেও কমেও এটা টীম থাকে। এইবাৰ আহিব আমাৰ দিল্লীৰ জৱাহৰলাল বিশ্ববিদ্যালয় ইউনিভাৰ্চিটিৰ এটা টীম আহিব, জাম্বিছ আৰ্টছ বুলি। তেওঁলোকে নাটক কৰিব একালব্য উপাচ্য, সেইটো নাটকৰ 14 তাৰিখে হ'ব। আৰু বাকী আছে প্ৰথম দিনা আয়োজক সমাহাৰ নাট্যগোষ্ঠীয়ে কৰিব তেওঁলোকৰ নাটক যুঁজ, সেইটো মাজুলীৰ বানপানীৰ ওপৰত, বান বিপৰ্যয়ৰ ওপৰত হ'ব। দ্বিতীয় দিনা কৰিব নলবাৰীৰ সোণাগ নাট্যগোষ্ঠীয়ে। তৃতীয় দিনা কৰিব জাগীৰোড নাট্যগোষ্ঠীয়ে হনন নাটক বুলি। তাৰ পিছৰ দিনাখন কৰিব নগাঁৱৰ অবিনেশ্বৰ নাট্যদলে আমাৰ বুৰঞ্জী প্ৰসিদ্ধ ঘটনা ফুলগুৰিত হোৱাৰ ওপৰত। তাৰ পিছৰ দিন 14 তাৰিখ যাওঁ দিল্লী কৰিব। আৰু শেষৰ দিন আকৌ সমাহাৰ আয়োজক সমাহাৰ নাট্যগোষ্ঠীয়ে কৰিব একেবাৰে তেওঁলোকৰ নতুন নাটক বিপ্লৱী বিবেকানন্দ। এইটোৱে আয়োজন। আৰু আয়োজন কৰোঁতে আমাৰ হৈছে কি বেছ যথেষ্ট কষ্ট হয়, ৰাইজৰ পৰা বিভিন্ন অনুষ্ঠানৰ পৰা খুজি মাগি আমি মানে টকা পইচাখিনি যোগাৰ কৰোঁ। অৱশ্যে আমি ৰাজ্য চৰকাৰৰ পৰা অলপ সহায় পাওঁ যে তেখেতৰ চৰকাৰে আমাক যিটো ৰবীন্দ্ৰ ভৱনৰ ভাড়া, এই ভাড়াটো ৰবীন্দ্ৰ ভৱনৰ ভাড়াটো মানে 50% আমাক ৰেহাই দিয়ে। এইটো এটা চৰকাৰৰ পৰা আমি সুবিধা পাইছোঁ, এইটো আৰম্ভণিৰ পৰাই পাইছোঁ, আমি এইটো স্বীকাৰ কৰিব লাগিব। গতিকে এইটো আমাৰ কাৰণে এটা ডাঙৰ সহায় এটা আৰু এইধৰণে কৰিছোঁ। উল্লেখযোগ্য যে 2007 চনৰ পৰা প্ৰতিবছৰে সমাহাৰে অসমত ভ্ৰাম্যমান থিয়েটাৰৰ পিতৃপুৰুষ তথা অসমৰ আধুনিক নাট্যযাত্ৰাৰ বাটকটীয়া প্ৰয়াত ব্ৰজনাথ শৰ্মাদেৱৰ শৰণত এই সমাৰোহ আয়োজন কৰি আহিছে। ব্ৰজনাথ শৰ্মাদেৱেই 1933 চনত অসমত প্ৰথম সহ অভিনয়ৰ সূচনা কৰিছিল। ভিডিঅ' জাৰ্নেলিষ্ট সুশান্ত দাসৰ সৈতে অমৰদীপ গগৈ, চেণ্টিনেল নিউজ, গুৱাহাটী।